ট্রেডিংৰ নামত কোটি কোটি টকা লুণ্ঠন কৰি কোট পলাল দীপাংকৰ বৰ্মন চেঙেলি পিছলা দি আৰক্ষীৰ হাতৰ পৰা পিছলিল মহাপ্ৰবঞ্চক দীপাংকৰ ধৰা পৰু পৰু অৱস্থাত আগমুহূৰ্তত অন্তৰ্ধান হৈ পৰিল দীপাংকৰ বৰ্মন ডিবি ষ্টক ব্ৰকিঙৰ 7000 কোটি লুণ্ঠনৰ কাহিনীৰ উৰ পেলাবলৈ পলাতক প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে অসম আৰক্ষীয়ে দীপাংকৰ বৰ্মন কিমান দিন পলাব আমি সকলো তদন্ত অব্যাহত ৰাখিছো বুলি খুদ আৰক্ষী সঞ্চালক প্ৰধানে দম্ভ সহকাৰে দাবী তুলিছে কিন্তু সেই দীপাংকৰক ধৰিবলৈ গৈ পুনৰ ব্যৰ্থ হ'ল আৰক্ষী অসমৰ বাহিৰত দীপাংকৰৰ সন্ধান চলাবলৈ গৈ বেয়াকৈ মুখ ঠেকেচা খালে মহানগৰ আৰক্ষীয়ে দীপাংকৰৰ লাষ্ট লোকেশ্যনৰ সবিশেষ তথ্য লাভ কৰি হায়দৰাবাদত অভিযান চলাইছিল অসম আৰক্ষীয়ে হায়দৰাবাদত থকা নিজৰ ধনী জোঁৱায়েকৰ সহায়ত হায়দৰাবাদতে আত্মগোপন কৰি আছিল দীপাংকৰ বৰ্মনে কিন্তু আৰক্ষীয়ে যোৱাৰ খবৰ আগতীয়াকৈ পালে মষ্ট ৱান্টেড দীপাংকৰে তাৰ পিছত যিটো ঘটা স্বাভাৱিক আছিল সেয়াই ঘটিল আৰক্ষীৰ হাতত পৰাৰ পূৰ্বে নিৰাপদে পলাই সাৰিল হাজাৰ কোটি টকীয়া প্ৰবঞ্চক দীপাংকৰ গুৱাহাটীত কণ্ঠশিল্পী দীক্ষুৰ ঘৰত ট্ৰেডিং প্ৰবঞ্চক চুমি বৰা আৰু তাৰ্কিক বৰাই আশ্ৰয় লৈ থকাৰ খবৰ সকলোৱে পাইছিল কিন্তু খবৰ পোৱা নাছিল মহানগৰ আৰক্ষীয়ে চুমি তাৰ্কিক ওলাই যোৱাৰ পিছ মুহূৰ্ততহে দীক্ষুৰ ঘৰত ওলাইছিলগৈ আৰক্ষীয়ে সকলোৱে সন্দেহ কৰিছিল চুমি তাৰ্কিকক পলায়ন কৰিবলৈকে পৰ্যাপ্ত সময় দিছিল আৰক্ষীয়ে হায়দৰাবাদত দীপাংকৰক ধৰিবলৈ যোৱাৰ ক্ষেত্ৰতো একে ঘটনাৰ পুনৰাবৃত্তি ঘটিল দীপাংকৰ পলাই যোৱাৰ পিছতে গৈ পালেগৈ মহানগৰ আৰক্ষী প্ৰশ্ন হৈছে অসম আৰক্ষী যোৱাৰ খবৰ কেনেকৈ আগতীয়াকৈ পালে প্ৰবঞ্চক দীপাংকৰে নে অভিযানকাৰী আৰক্ষী দলেৰে সম্পৰ্কিত কোনো লোকে আৰক্ষী যোৱাৰ খবৰ লীক কৰিছিল দীপাংকৰক পুনৰ পলায়নৰ আঁৰত সৰিয়হৰ দুলিৰ ভূত জড়িত আছে নেকি ফলে আৰক্ষী যোৱাৰ খবৰ পাই লোকেশ্যন সলনি কৰা দীপাংকৰৰ সৈতে এবাৰ পলাল দীপাংকৰৰ ভনী জোঁৱায়েকো ইফালে হায়দৰাবাদত পলাই থকাৰ সময়ত দীপাংকৰৰ সৈতে যোগাযোগ ৰখা বহু লোকৰ তথ্যও লাভ কৰিছে হেনো আৰক্ষীয়ে দীপাংকৰক ধৰিব নোৱাৰি দীপাংকৰক সহায় কৰা হায়দৰাবাদৰ বহু লোককো সোধা পোছা কৰিছে মহানগৰ আৰক্ষীৰ দলটোৱে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Thank you.